Hello everyone, welcome back to eKuhipath. eKuhipath hole apnalok hokolike swagatam janaisu. Ajir jitu video, ei video tu kom homoy lom apnalok janabor karon actually update dibor kare video ti prepare kora goise. Eitu hudibor kane se are you guys ready? Kihor kane ready? Because ajir pura start hobole olaise amar actual game. Jitu game or kane actually bohute bohu ma dhori opekkha koriisile aru ajir pura আমার আসাম ডাইরেক্ট রিক্রুটমেন্ট টেস্টর অর্থাৎ এডিআরই 2.0 এর আপনার স্টার্ট হবলে ওলাইছে ফর্ম ফিল আপ গতিকে জি হকলে অলরেডি মানে ভাবিছে যে একদম হুনকালে ফর্ম ফিল আপটো কৰি লও হৰখেদা নকৰিব এটোৱে মোৰ এডভাইস থাকিল কাৰণ যেতিয়া প্ৰথমতে সাইটবোৰ খুলে তেতিয়া অকমান স্লো হয় প্ৰসিডিউৰবোৰ গতিকে আপোনালোকে ধৈৰ্য ধৰিব এই ভিডিওটো জাস্ট আপডেট দিবৰ কাৰণে আপোনালোকৰ কাৰণে প্ৰিপেয়াৰ কৰিলো যাতে সকলোৰে মনত থাকে যে আজিৰে পৰা আৰম্ভ হৈছে এডিআরই 2.0 ফ্ৰম ফিল আপ ঠিক আছে গতিকে আহক আমি আমাৰ কুইক ৰিকেপ কৰি লও কি মান কোড কি কি পোষ্ট আছিলে সো আমাৰ টোটেল পোষ্ট আছিলে 12600 কৰেক্ট ইয়াতে আমি কি দেখিবলৈ পাইছিলোঁ যে এটো আপোনাৰ গ্ৰেড 3 ৰ ক্ষেত্ৰত যেটো পিপিটি উলাইছ পিডিএফ উলাইছিলে হেতু মই ইয়াতে এটাচ কৰি দিছোঁ সো ইয়াত কোনটো কোনটো লেভেলৰ কিমান পোষ্ট আছিলে এইখিনি বিষয় লিখা আছিল ইয়াতে এজ লিমিট লিখা আছিল আৰু ডকুমেন্ট কি কি আপলোড কৰিব লাগিব তাৰ ক্ষেত্ৰত কি লিখা আছিল যে ৰিসেন্ট পাসপোৰ্ট সাইজ ফটোগ্ৰাফ আৰু লিখা আছিল যে আমাৰ স্কেন সিগনেচাৰ অফ ক্যান্ডিডেট এই দুটা ডকুমেন্ট আপলোড কৰিব লাগিব বুলি এইখন এইটো পিডিএফত লিখা আছিল ইয়াৰ লগতে এইবেলি কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ ইয়াতে লিখা আছে দেয়াৰ উইল বি নো এপ্লিকেশ্যন ফিজ ফৰ দ্য কেটেগৰিজ অফ কেণ্ডিডেট চ' এপ্লিকেশ্যন ফিজ নালাগে বুলি তেওঁলোকে এই পিডিএফটোতে এলং চাইড মেনশ্যন কৰি দিছিল ইয়াৰ লগতে এইটো আছিলে আমাৰ গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত ইয়াতো পোষ্টৰ ডিটেইলছ দিয়া আছে সেই একেখিনি কথাকে দিয়া আছে জাষ্ট পোষ্টৰ ডিটেইলছখিনি আগৰ ভিডিঅ'টোত বেলেগ আছিলে মানে আগৰ পিডিএফটোত বেলেগ আছিলে এই পিডিএফটোত বেলেগ হৈছে বিকজ আগৰটো আপোনাৰ গ্ৰেড 3 আছিলে এইটো আপোনাৰ গ্ৰেড 4ৰ আছে ঠিক আছে ইয়াতো সেই স্পেচিফিক সেইখিনিয়ে লিখা আছে এজ ৰিলেক্সেশ্যন কি কি থাকিব আপোনাৰ কেটেগৰি ৱাইজ এই গোটেইখিনি বস্তু ইয়াতে স্পেচিফিকলি মেনশ্যন কৰা আছে অ'কে ইয়াৰ লগতে যিসকল লোকে ভাবিছে যে এইবাৰ পূৰা ক্ৰেক কৰিমেই কোৱালিটি কণ্টেণ্টৰ সহায়ত এক্সপাৰ্ট ফেকাল্টিৰ সহায়ত যাক আপুনি 24x7 লগ পাব পাৰে ডাউটছ আপোনাৰ ক্লিয়াৰ কৰিব পাৰে 24x7 আপুনি ভিডিঅ'ৰ একচেছ পায় 2-3 বাৰ চাই জাষ্ট তাক স্কিপ কৰিব লাগে তেনেকুৱা ধৰণৰ ভিডিঅ'ছ আমি প্ৰভাইড নকৰোঁ যাক আপোনালোকে যেতিয়াই মন যায় তেতিয়াই খুলি আপুনি চাব পাৰিব তাৰ লাভালাভ ল'ব পাৰিব তেনেকুৱা ভিন্ন ধৰণৰ সুবিধা এলং উইথ মক দিব পাৰিব যিসকলে আমাৰ ছাবস্ক্ৰিপশ্যন লয় আপোনালোকে যিসকলে এক্সট্ৰাকৈ মক পাৰ্চেছ কৰিব বিচাৰিছে তেওঁলোকেও আমাৰ ছাইট ভিজিট কৰিব ডেট ইজ www.ekuhipath.com তাত গৈ আপোনালোকে আমাৰ মক পাৰ্চেছ কৰিব পাৰে আৰু যিসকলে ভাবিছে যে কোৰ্ছ পাৰ্চেছ কৰিলে আকৌ মক পাৰ্চেছ কৰিব লাগিব নেকি নালাগে নালাগে একেবাৰে নালাগে আপোনালোকে ইয়াৰ লগতে কি কৰিব পাৰিব ফুল লেন্থৰ 5টা মকো লাভ কৰিব গতিকে এই কোৰ্ছটো পাৰ্চেছ কৰিলে এইটো হৈছে ইয়াৰ প্ৰাইচ তলত আমি মই ফোন নম্বৰ দি দিছোঁ আমাৰ ছাইটটো ভিজিট কৰিব কিবা অসুবিধা হ'লে আপুনি ফোন নম্বৰটো কণ্টেক্ট কৰি গোটেই ডিটেইলছখিনি লৈ ল'ব পাৰিব ঠিক আছে গতিকে পলম নকৰি আজিয়ে এই অফাৰটি গ্ৰহণ কৰক আৰু আজি এই কোৰ্ছটো জইন কৰি নিজৰ প্ৰিপাৰেশ্যনক আৰু অধিক বুষ্ট কৰক ইয়াৰ লগতে যিসকলে ভাবিছে যে আপকামিং পেপাৰ 1ৰ কাৰণে টেটকাম ৰিক্ৰুটমেণ্ট টেষ্টৰ মই প্ৰিপাৰেশ্যন কৰিব বিচাৰিছোঁ তেওঁলোকৰ কাৰণে পেপাৰ 1ৰ বাবে কোৰ্ছ ইতিমধ্যে আমাৰ ছাইটত লঞ্চ কৰা গৈছে গতিকে আপোনালোকে গৈ এই পাৰ্টিকুলাৰ কোৰ্ছটো পাৰ্চেছ কৰিব পাৰে কিয়নো অলৰেডি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল যে এডুকেশ্যন ডিপাৰ্টমেণ্টত 10,000 পোষ্টৰ ভেকেঞ্চিজ ৰিলিজ কৰা যাব গতিকে হয়তো তাৰ ভিতৰত আমি অলৰেডি যিটো চিলেবাছ আমাৰ এটি অফ আসাম গভৰ্ণমেণ্টৰ গেজেটত নটিফাই হৈছিলে তাৰ পৰা আমি এক্সপেক্ট কৰিব পাৰোঁ টেটৰ পৰীক্ষাৰ গতিকে তাৰ প্ৰস্তুতিত এই কোৰ্ছটোৱে আপোনালোকক যথেষ্ট সহায় কৰিব গতিকে আজিয়ে আমাৰ ছাইট ভিজিট কৰক আৰু আজিয়ে পাৰ্চেছ কৰক এই দুটা সুন্দৰ সুন্দৰ কোৰ্ছ আৰু নিজৰ প্ৰিপাৰেশ্যনৰ লগত আমাকো এক সংগী হ'বলৈ সুযোগ দিয়ক চ' আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিল আশা কৰিছোঁ সকলোৱে পূৰা ৰেডি হৈ আছে ভালদৰে কৰি থাকক শুভেচ্ছা থাকিল প্ৰব্লেম হ'লে আপোনালোকে আমাৰ ছাইটত থকা ফোন নম্বৰত কণ্টেক্ট কৰি ল'ব তেতিয়ালৈ এৰিছোঁ ইয়াৰ লগতে আমাৰ ইউটিউবত যিসমূহ ক্লাছেছ প্ৰভাইড কৰা আছে সেইসমূহো চাইমটনিয়াছলি ফ'ল' কৰিবলৈ নাপাহৰিব ধন্যবাদ